Hello friends, special GK series or part 6 video লৈ আপোনালোকক স্বাগতম। আজিৰ ফাৰ্স্ট কোৱেশ্চন টো হৈছে Who is the current Chief Justice of India? বৰ্তমান ভাৰতৰ মুখ্য ন্যায়াধীশ কোন? ইয়াৰ অপচন কেইটা হৈছে অপচন A Justice UU Lalit, অপচন B Justice CD Deshmukh, অপচন C Justice Arvind Bobre, অপচন D Justice Dhananjay Y Chandrachud. ইয়াৰ কাৰেক্ট অপচনটো হৈছে অপচন D Justice Dhananjay Y Chandrachud. আমাৰ নেক্সট প্ৰশ্নটো হৈছে What has the sword been replaced with in the new depiction of Lady Justice? Lady Justiceৰ নতুন প্ৰতিচ্ছবিত তৰোৱালটো কিহেৰে পৰিৱৰ্তন কৰা হৈছে? এই অপচন কেইটা হৈছে অপচন A scale, অপচন B a gavel, অপচন C the constitution, অপচন D a shield. ইয়াৰ সঠিক উত্তৰটো হৈছে অপচন C the constitution. আমাৰ নেক্সট প্ৰশ্নটো হৈছে Who has been named the new president of the Indian Chamber of Commerce ICC? ভাৰতীয় চেম্বাৰ অফ কমাৰ্চৰ নতুন সভাপতি হিচাপে কাক নিযুক্তি দিয়া হৈছে? ইয়াৰ অপচন কেইটা হৈছে অপচন A অময়া প্ৰভু, অপচন B অভিদে জিন্দাল, অপচন C ৰোহন মেহতা, অপচন D প্ৰিয়া শৰ্মা. ইয়াৰ সঠিক উত্তৰটো হৈছে অপচন B অভিদে জিন্দাল. আমাৰ নেক্সট প্ৰশ্নটো হৈছে Where will the BRICS Summit 2024 be held? 2024 BRICS শীৰ্ষ সন্মিলন ক'ত অনুষ্ঠিত হ'ব? ইয়াৰ অপচন কেইটা হৈছে অপচন A নিউ দিল্লী ইণ্ডিয়া, অপচন B কেপ টাউন সাউথ আফ্ৰিকা, অপচন C কাজান ৰাছিয়া, অপচন D ব্ৰাজিলিয়া ব্ৰাজিল. ইয়াৰ সঠিক উত্তৰটো হৈছে অপচন C কাজান ৰাছিয়া. আমাৰ নেক্সট প্ৰশ্নটো হৈছে Which of the following is not a member of BRICS? তলৰ কোনখন দেশ ব্ৰিক্সৰ সদস্য নহয়? এই অপচন কেইটা হৈছে অপচন A ব্ৰাজিল, অপচন B ইজিপ্ট, অপচন C মেক্সিকো, অপচন D ইণ্ডিয়া. ইয়াৰ সঠিক উত্তৰটো হৈছে অপচন C মেক্সিকো. আমাৰ নেক্সট প্ৰশ্নটো হৈছে How many new countries joined BRICS as of January 1, 2024? 2024 চনৰ 1 জানুৱাৰীলৈকে কিমানখন নতুন দেশে ব্ৰিক্সত যোগদান কৰিছিল? ইয়াৰ অপচন কেইটা হৈছে অপচন A 2, অপচন B 3, অপচন C 4, অপচন D 5. ইয়াৰ সঠিক উত্তৰটো হৈছে অপচন C 4. আমাৰ নেক্সট প্ৰশ্নটো হৈছে Which of the following countries have newly joined BRICS as of January 1, 2024? 2024 চনৰ 1 জানুৱাৰীলৈকে তলৰ কোনখন দেশে নতুনকৈ ব্ৰিক্সত যোগদান কৰিছে? এই অপচন কেইটা হৈছে অপচন A তুৰ্কী, ইণ্ডোনেছিয়া, ইজিপ্ট, UAE, অপচন B ইজিপ্ট, ইথিওপিয়া, ইৰাণ, UAE, অপচন C সৌদি আৰবিয়া, ইজিপ্ট, পাকিস্তান, ইৰাণ, অপচন D ইথিওপিয়া, ইৰাণ, ব্ৰাজিল এণ্ড UAE. ইয়াৰ সঠিক উত্তৰটো হৈছে অপচন B ইজিপ্ট, ইথিওপিয়া, ইৰাণ এণ্ড UAE. আমাৰ নেক্সট প্ৰশ্নটো হৈছে What is the new program launched by the European Space Agency ESA for building infrastructure for future mission to the moon? ইউৰোপীয় মহাকাশ সংস্থাই চন্দ্ৰলৈ ভৱিষ্যতে অভিযানৰ বাবে আন্তঃগাঁথনি নিৰ্মাণৰ বাবে কি নতুন কাৰ্যসূচী আৰম্ভ কৰিছে? এই অপচন কেইটা হৈছে অপচন A লুনাৰ গেটৱে ইনিচিয়েটিভ, অপচন B মুনলাইট লুনাৰ কমিউনিকেশ্যনছ এণ্ড নেভিগেশ্যন ছাৰ্ভিচ LCNS, অপচন C লুনাৰ এক্সপ্লৰেশ্যন নেভিগেশ্যন নেটৱৰ্ক LENN, এণ্ড অপচন D নন অফ দিছ. ইয়াৰ সঠিক উত্তৰটো হৈছে অপচন B মুনলাইট লুনাৰ কমিউনিকেশ্যনছ এণ্ড নেভিগেশ্যন ছাৰ্ভিচেছ LCNS. আমাৰ নেক্সট প্ৰশ্নটো হৈছে Namaste scheme recently seen in the news is related to which group of workers? শেহতীয়াকৈ বাতৰিত দেখা পোৱা নমস্তে স্কিম কোনটো শ্ৰমিকৰ গোটৰ সৈতে জড়িত? এই অপচন কেইটা হৈছে অপচন A এগ্ৰিকালচাৰেল ৱাৰ্কাৰ্ছ, অপচন B হেল্থ ৱাৰ্কাৰ্ছ, অপচন C কনষ্ট্ৰাকশ্যন ৱাৰ্কাৰ্ছ, অপচন D চেনিটেশ্যন ৱাৰ্কাৰ্ছ. ইয়াৰ সঠিক উত্তৰটো হৈছে অপচন D চেনিটেশ্যন ৱাৰ্কাৰ্ছ. আমাৰ নেক্সট প্ৰশ্নটো হৈছে Which Indian city launched Safe City Command Center to curb crimes against women? মহিলাৰ বিৰুদ্ধে হোৱা অপৰাধ ৰোধৰ বাবে কোনখন ভাৰতীয় চহৰে নিৰাপদ চহৰ কামাণ্ড চেণ্টাৰ আৰম্ভ কৰিছিল? এই অপচন কেইটা হৈছে অপচন A লক্ষ্ণৌ, অপচন B বেংগালুৰু, অপচন C পাটনা, অপচন D নিউ দিল্লী. ইয়াৰ সঠিক উত্তৰটো হৈছে অপচন B বেংগালুৰু. আমাৰ নেক্সট প্ৰশ্নটো হৈছে Which Indian state or union territory launched আবুৱা বীৰ দিশম অভিযান? ভাৰতৰ কোনখন ৰাজ্য বা কেন্দ্ৰীয়শাসিত অঞ্চলে আবুৱা বীৰ দিশম অভিযান আৰম্ভ কৰিলে? ইয়াৰ অপচন কেইটা হৈছে অপচন A কেৰালা, অপচন B ঝাৰখণ্ড, অপচন C ওড়িশা, অপচন D ৱেষ্ট বেংগল. ইয়াৰ সঠিক উত্তৰটো হৈছে অপচন B ঝাৰখণ্ড. আমাৰ নেক্সট প্ৰশ্নটো হৈছে Who will host the next G7 Leaders Summit in 2025? 2025 চনত G7 নেতা সন্মিলন কোনে আয়োজন কৰিব? এই অপচন কেইটা হৈছে অপচন A জাৰ্মানী, অপচন B জাপান, অপচন C কানাডা, অপচন D ইউনাইটেড কিংডম. ইয়াৰ সঠিক উত্তৰটো হৈছে অপচন C
কানাডা আমাৰ নেক্সট প্ৰশ্নটো হৈছে হু ইজ দ্য কাৰেণ্ট প্ৰাইম মিনিষ্টাৰ অফ কানাডা বৰ্তমান কানাডাৰ প্ৰধানমন্ত্ৰী কোন ইয়াৰ অপশ্যন কেইটা হৈছে অপশ্যন এ বৰিছ জনছন অপশ্যন বি ইমানুৱেল মেক্ৰন অপশ্যন চি জাষ্টিন ট্ৰুডো অপশ্যন ডি নন অফ দিছ ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন চি জাষ্টিন ট্ৰুডো আমাৰ নেক্সট প্ৰশ্নটো হৈছে এছ অফ 2024 which country is not a new member of BRICS 2024 চনৰ হিচাপত কোনখন দেশ ব্ৰিক্সৰ নতুন সদস্য নহয় এই অপশ্যন কেইটা হৈছে অপশ্যন এ ইথিওপিয়া অপশ্যন বি ইৰাণ অপশ্যন চি পাকিস্তান অপশ্যন ডি UAE ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন চি পাকিস্তান আমাৰ নেক্সট প্ৰশ্নটো হৈছে when is হিন্দী দিৱস celebrated in India ভাৰতত কেতিয়া হিন্দী দিৱস পালন কৰা হয় এই অপশ্যন কেইটা হৈছে অপশ্যন এ 14 ছেপ্টেম্বৰ অপশ্যন বি 15 ছেপ্টেম্বৰ অপশ্যন চি 16 ছেপ্টেম্বৰ অপশ্যন ডি 17 ছেপ্টেম্বৰ ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন এ 14 ছেপ্টেম্বৰ আমাৰ নেক্সট প্ৰশ্নটো হৈছে হু ৰোড দ্য প্লে ৰোমিঅ' এণ্ড জুলিয়েট ৰোমিঅ' আৰু জুলিয়েট নাটক কোনে লিখিছিল ইয়াৰ অপশ্যন কেইটা হৈছে অপশ্যন এ ক্ৰিষ্টফাৰ মাৰ্লোৱে অপশ্যন বি উইলিয়াম শ্বেক্সপিয়াৰ অপশ্যন চি চাৰ্লছ ডিকেন্স অপশ্যন ডি জৰ্জ বাৰ্নাৰ্ড শ' ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন বি উইলিয়াম শ্বেক্সপিয়াৰ আমাৰ নেক্সট প্ৰশ্নটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন টু উইন এ নোবেল প্ৰাইজ নোবেল বঁটা লাভ কৰা প্ৰথমগৰাকী মহিলা কোন ইয়াৰ অপশ্যন কেইটা হৈছে অপশ্যন এ মেৰী কিউৰী অপশ্যন বি জেন এডামছ অপশ্যন চি ৰজালিন ফ্ৰেংকলিন অপশ্যন ডি নন অফ দিছ ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন এ মেৰী কিউৰী আমাৰ নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য কেপিটেল অফ কানাডা কানাডাৰ ৰাজধানী কি ইয়াৰ অপশ্যন কেইটা হৈছে অপশ্যন এ টৰণ্টো অপশ্যন বি ভেনকুভাৰ অপশ্যন চি অটোৱা অপশ্যন ডি মন্ট্ৰিয়েল ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন চি অটোৱা আমাৰ যি শেষৰ কুৱেশ্যনটো হৈছে which country is known as the land of the midnight sun কোনখন দেশক মাজনিশাৰ সূৰ্যৰ দেশ বুলি জনা যায় ইয়াৰ অপশ্যন কেইটা হৈছে অপশ্যন এ নৰৱে অপশ্যন বি ছুইডেন অপশ্যন চি ফিনলেণ্ড অপশ্যন ডি আইচলেণ্ড ইয়াৰ সঠিক উত্তৰটো হৈছে অপশ্যন এ নৰৱে আজিলৈ ইমানে আছিলে কিন্তু এইটো চেনেলত আগলৈ এনেধৰণৰ ভিডিঅ' দি থকা হ'ব গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ